লাখ দুই লাখ টাকা নহয়, পল্টন বাজার রেলওয়ে স্টেশনত জব্দ বাইশ লাখ টাকা। রাজধানী এক্সপ্রেসত রেলওয়ে আরক্ষীয় অভিযান চলাই জব্দ করে এই বৃহৎ পরিমাণের টাকাখিনি। অভিযানত সঞ্জেশ কুমার সিং নামৰ এজন লোকক আটক করে আরক্ষীয়ে। গোপন তথ্যৰ ভিত্তিত স্নিফার ডগৰ সহায়ত অভিযান চলাইছিল আরক্ষীয়ে। সঞ্জেশ কুমার সিং নামৰ লোকজন ডিমাপুৰৰ পৰা গৈ আছিল বারাউনীলৈ। আজি ৰাতিপুৱা আমাৰ ইনফৰমেশ্যনৰ ওপৰত বেছ কৰি চেকিং কৰি আছিল আৰু চেকিং কৰি থকা অৱস্থাত 124-23 যিখন ৰাজধানী আছে তাৰে আপোনাৰ A1ৰ 51 নম্বৰ ছিটত এজন আমি সন্দেহী ব্যক্তি পাওঁ, যিজন ব্যক্তি আমি সোধপোছ কৰি তালাচী কৰি তেওঁৰ পোলা বেগৰ পৰা দুটা টোপোলা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। উক্ত টোপোলা দুটা আপোনাৰ সৰ্বমুঠ 22 লাখ টকা আছিল নগদ। আমি তেওঁক যেতিয়া এই টকাৰ চোৰ্চৰ কথা সোধোঁ, তেওঁ এতিয়ালৈকে আমাৰ কোনো ধৰণৰ টকাৰ চোৰ্চৰ প্ৰপাৰ ৰিজাল্ট দিব পৰা নাই। তো পইচাখিনি তেওঁ ডিমাপুৰত উঠিছে ৰেলত আৰু তেওঁ বাৰাণী জংচনলৈকে লৈ গৈ আছিল। ব্যক্তিজনৰ নাম হৈছে সঞ্জেশ কুমাৰ সিং, তেওঁ বিহাৰৰ বাসিন্দা। টকাখিনি জব্দ কৰাৰ পাছত সঞ্জেশ কুমাৰক সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। কিন্তু টকাখিনি ক'ৰ পৰা কি উদ্দেশ্যেৰে লৈ আনিছিল সেয়া এতিয়াও পোহৰলৈ অহা নাই। সকলো স্পষ্ট হ'ব পৰৱৰ্তী সময়ত। কংকন ডেকা ৰিপৰ্ট, অসম লাইভ 24।